চাদৰ মেখেলা লাগিব নেকি? চাই লওক চাই লওক, এইবোৰ নতুন নতুন ডিজাইনৰবোৰ ৰাখি থৈছোঁ, এতিয়া ট্ৰেণ্ডিঙত আছে এইবোৰ। লৈ লওক, মেখেলা চাদৰেই লাগে। চাওঁচোন বাৰু, আৰু ভাল ভাল ডিজাইনৰ মেখেলা চাদৰ চাওঁ। এনে এযোৰত কিমান দাম? অ' বাইদেউ, এনে এযোৰৰ দাম 3500 টকা। আপোনালোকে মোৰ দোকানলৈ আহি থাকে কাৰণে মই অলপ কম কৰিম আৰু, 3500 টকা দি দিব দেই। আৰু এই কাপোৰকেইযোৰ ফিল্ডত আৰাম পাব পিন্ধিলে, দেখিছে নহয় ইমান ধুনীয়া, ইয়াৰ প্ৰিণ্টিংটো কিমান ভাল, আৰু এনেকুৱা কাপোৰে আজিকালি চলিছে বেছিকৈ। লৈ লওক, 3500 টকা দিব লাগিব। অ' ভাইটি, বলিয়া হোৱা নাইতো, এইযোৰ বা 3500 টকীয়া কাপোৰ হয়নে? থাকিবলৈ আহিছা, মই বজাৰ কৰি নাই পোৱা আৰু, কিহৰ 3500 টকা দিবলৈ লাগে তোমাক? মই এইযোৰৰ দাম 2000হে দিম দেই, তাতকৈ বেছি আৰু নিদিওঁ। তুমি পাৰিলে দিবা, নোৱাৰিলে নালাগে, নহ'লে মই বেলেগত চামগৈ। ইমান দাম দি কাপোৰ কিনিবলৈ অহা নাই নহয় মই। অ' বাইদেউ, আপুনি কি কৈছে এইবোৰ? মই এইযোৰ কাপোৰ আপোনাক 2000 টকাত দিব নোৱাৰোঁ নহয়, মোৰ একোৱেই লাভ নহ'ব। আপুনি ইমান কম কৰিছে। অ' বাইদেউ ঠিক আছে, আপুনি 3500 টকা দিব নালাগে, আপুনি 3000 টকা এটা দিব। এইবুলি মই আৰু আপোনাক 2000 দিব নোৱাৰোঁ দেই বাইদেউ। মায়ে ঠিকেই কৈছে, এইযোৰ 3500 টকীয়া কাপোৰেই নহয়, আপুনি আমাক ঠগিবলৈ আহিছে। নোৱাৰিলে ৰাখি যাওক, আমি বেলেগ দোকানৰ পৰা লৈ ল'ম। ইয়াৰ পৰাই ল'ব লাগিব, সেইটোতো কোনো কথা নহয় ন? এতিয়া ইয়াত পচন্দ হৈছে কিন্তু দামটো পতা নাই আৰু। অ' মা বোলো, আমি বেলেগৰ পৰাই লওঁগৈ, ইয়াত ইমান দাম কৈছে, নোলোৱাটোৱে ভাল হ'ব। এইযোৰ কাপোৰতে আমি 3500 টকা আপোনাক দিব নোৱাৰা নহয়, 3000ৰো বেছিয়ে হৈছে। মায়ে 2000 দিম বুলি কৈছে, 2000ই হ'ব আৰু, পাৰিলে দিয়ক, নোৱাৰিলে ৰাখি থওক। তাৰ দৰমহালৈ বহাই দিলে ভালেই হ'ব, তুমি এতিয়া বেছিকৈ পইচা পাবা। অঁ, মোৰ যে বিৰাট ভাল লাগিছে ও জিম্পি, এতিয়া আৰু টেনশ্যন নাই ন? তুমিও ভাল দৰমহা এটা পোৱা, ময়ো ভাল দৰমহা এটা পাম, ভাল লাগিব। শুনাচোন, বহুদিন বজাৰলৈ যোৱাই নাই নহয়, আজি ঘূৰাবা নহ'লে, বজাৰলৈ যাম। আমাৰ বেটীৰ কাৰণে নতুন নতুন কাপোৰ কেইটামান আনিব লাগিব নহয়। এতিয়া তোমাকো মই একো এটা দিবই পৰা নাই বহুত দিন, আজি যাম দেই বজাৰলৈ, মাহঁতৰ কাৰণে কিবা কিবি লৈ আহিমগৈ। কেতিয়াবা ওলাই যাবলৈ মন যায়, আজিকালি অৱশ্যে সময় নোপোৱা হৈছোঁ, তুমিও ব্যস্ত থাকা, ময়ো ব্যস্ত থাকোঁ। ইমান দেৰিকৈ আহিছা, মই অথনিৰ পৰা তোমালোকৰ কাৰণে ৱেইট কৰি আছোঁ। মোৰ কাৰণে কি আনিছা? ঐ পুৰি, তুমি যে ইমানবোৰ শ্বপিং কৰিলে, ধেৰ শ্বপিং কৰিলোঁ, আজি মায়ে মোক ধেৰ কিবা কিবি লৈ দিলে। অ' জানবা, তুমি ইমানকৈ খং কিয় কৰি থাকা কোৱাচোন? মায়ে আহি দিছে, তুমি মোক দিয়া নাই নহয়। আজি শ্বপিং কৰি কিন্তু বিৰাট ভাল লাগিল। অ' মা, আকৌ কেতিয়াবা যাম দেই এনেকৈ, ভাল লাগিব। অ' জানবা, মই যে ইমান ধুনীয়া কাপোৰ এযোৰ লৈ আহিছোঁ নহয়, বিৰাট ভাল লাগিছে মানে, তুমি দেখিলে লওঁ লওঁ বুলি ক'বা, সেইবুলি আৰু লওঁ বুলি ক'লে দিব নোৱাৰ নহয়। ৰঙা কাপোৰ এযোৰ লৈ আহিছে মোৰ কাৰণে। তোমাক মায়ে মেখেলা চাদৰ লৈ দিলে? অ' মা, মোৰ কাৰণে আনিলে নে নাই? তুমি মোৰ কাৰণে একোৱে অনা নেকি? বিৰাট খং উঠিছে দেই মোৰ, তোৰ কাৰণে মই কেলৈ মেখেলা চাদৰ লৈ আহোঁ? তাৰ এখন মেখেলা চাদৰ পিন্ধিবলৈ বেয়াই পাওঁ, অনাবৰতে সেই ফ্ৰকডাল পিন্ধি থাকিবি, সেই চুইজাৰযোৰ পিন্ধি থাকিবি, এতিয়া আকৌ ক'বলৈ আহিছা মই তোৰ কাৰণে একো অনা নাই। তোৰ কাৰণে মই কুৰ্তি এটা লৈ আহিছোঁ, আৰু একো অনা নাই। মই আজি পৰীক্ষে লৈ দিবলৈ ওলাইছিলোঁ, তথাপি তোৰ কাৰণে লৈ আহিছোঁ, তাতে সন্তুষ্ট হ, আৰু ইমানকৈ খং কৰি থাকিব নালাগে। পৰীয়ে নিজে যাওঁ বুলি কোৱা নাই নহয়, মইহে তাইক লৈ গৈছোঁ, মোৰ মন গৈছে, সেইকাৰণে মই আজি তাইক কাপোৰ এযোৰ দিলোঁ আৰু কেবি দুটামান লৈছে। তই এতিয়া তাইৰ লগত কাজিয়া কৰি নাথাকিবি, তোক যি লাগে বুলি কওঁ তাকেই দিওঁ নহয়, আজি পৰীয়ে যি লাগে বুলি কয় তাকেই দিলোঁ, এতিয়া কোনেও কাৰ লগত কাজিয়া কৰি নাথাকিবি, নহ'লে দুজনীকে ঘৰৰ পৰা উলিয়াই দিম মই, এনেই মগজটো বেয়া হয় তহঁতৰ দুজনীৰ লগত, ইজনীয়ে এটা ক'ব সিজনীয়ে এটা ক'ব, কাৰ কথা শুনিম মই? বাবলু, এই কাপোৰযোৰ কেনেকুৱা লাগিছে কোৱা আকৌ। মায়ে লৰিছে মোক, ৰঙা কাপোৰ এযোৰ পিন্ধিবলৈ ইমান মন গৈ আছিল, সেইকাৰণে আজি পালোঁ যে লৈ আহিলোঁ। জানমণি বাই খং কৰিছে আকৌ মোৰ ওপৰত। আৰু
সেই চেণ্ডেলযোৰ ভাল লাগিছে, এযোৰ মায়ে দিছে মোক। আজি মানে মই ঢেৰ শ্বপিং কৰিলোঁ, ভাবিলো সঁচাই মই আজি বিৰাট ভাল লাগিলে। মায়ে আজি যি লাগে বুলি কওঁ তাকে দিছে আৰু। মই কিন্তু একো খোজা নাই দেই, মায়ে নিজে নিজে দিছে আকৌ। মায়ে কৈছে এইটো লৈ লোৱা সেইটো লৈ লোৱা বুলি। মোৰ যে কাপোৰযোৰ বহুত বেছি ভাল লাগিছে, এযোৰ মই থৈ দিম ভালকৈ। ভাল লাগিছে কাপোৰযোৰ বেলেগ আৰু পুৰি। আজি দেখোন ঢেৰ শ্বপিং কৰিলা, ভালেই দিয়া। দুই শাহু বোৱাৰী গৈ দি কিবা কিবি লৈ আহিলা, জানবাৰ কাৰণে কি আনিলা? জানবা সেইকাৰণে মুখখন ফুলাই আছে ন, মোৰ লগতো ভালকৈ কথা পতা নাই। মইতো মাক কোৱা নাই নহয় মোক আজি বজাৰলৈ লৈ যাওক বুলি, মায়ে নিজে আহি লৈ গৈছে। এতিয়া জানবাই মোৰ ওপৰত খং কৰি থাকিলে নহ'ব নহয়। জানবাকো মায়ে নিদিয়াকৈ থকা নাই, খাবলৈ বন্ধ কাৰণে খাই দিলোঁ। তুমি আনিছা বুলি এতিয়া অকল তুমিয়েই খালে নহ'ব নহয়, ময়ো খাব লাগিব। আৰু কেতিয়াবাতো ময়ো লৈ আহোঁ, তেতিয়া দেখোন চবেই খায়, মইতো একোডাঙকৈ কথা শুনা নাথাকোঁ। তুমি মানে সেই সাধাৰণ মেগী কেইটাৰ লগতেও ইমান হুলস্থুল কৰিছা নহয় জানবা, তুমি মোক নিদিওঁ বুলি নাই দিয়া, মই জানো নহয়। আৰু মই আনি থৈছোঁ তোমাৰ খাবলৈ দৰকাৰ নাই নহয়, মই মেগী খাই ভাল পাওঁ কাৰণে মই নিজেই আনি থৈছোঁ। আৰু তুমিনো কেতিয়া কি আনিলা? অ' এদিনো একো অনাই নাই, এদিন চাওমিনৰ পেকেট দুটামান লৈ আহিছিলা, নিজে অকলে বনাই খালা, আমাকো দিছিলা বাৰু, কিন্তু যিহে নিমখ চোকা সেইখিনি আৰু খাব পাৰি নেকি? আৰু একো হোৱা নাই নহয়, তেতিয়া মইতো যেতিয়াই পাৰোঁ তেতিয়াই লৈ আহোঁ। খালা যেতিয়া খালা আৰু, এতিয়ানো কি ক'ম, পেটৰ পৰাটো উলিয়াব নোৱাৰোঁ।